বৰ্তমান দিল্লীৰ সফদৰজং হাস্পতালত কেইটামান মুহূৰ্তৰ পাছতে সফদৰজং হাস্পতালৰ তৰফৰ পৰা হেলথ বুলেটিন যেহেতু জাৰি কৰা হ'ব আৰু তাৰ পাছতে জানিব পৰা হ'ব আসলতে উদ্ভাৱক বৈজ্ঞানিক সোনম ৱাংচুকৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান কি পৰিস্থিতিত আছে কি পৰ্যায়ত আছে কিন্তু যেটো মুহূৰ্তত এনেদৰে প্ৰতিবাদকাৰীসকলক ছত্ৰভংগ দিয়াবৰ বাবে দিল্লী আৰক্ষী উপস্থিত হৈছিল গৈ আৰু সোনম ৱাংচুকক এনেদৰে জোৰ জবৰদস্তি লৈ যোৱা হৈছিল হাস্পতাললৈ সেইটো মুহূৰ্তত আমি ভিজুৱেলছ দেখুৱাই আছো আৰু বৰ্তমান শেহতীয়াকৈ সোনম ৱাংচুকক লৈ যোৱাৰ পাছত হাস্পতাললৈ লৈ যোৱা পাছত বৰ্তমান দেখিবলৈ পোৱা গৈছে CJPয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে অভিজিত দীপকে বৰ্তমান প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে এনেদৰে যন্তৰ মন্তৰত অনশনস্থলীত CJPৰ প্ৰতিবাদ আৰু বৰ্তমান যন্তৰ মন্তৰত CJPৰ অভিজিত দীপকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী বৰ্তমানো অব্যাহত আছে আৰু যেটো মুহূৰ্তত দিল্লী আৰক্ষীয়ে এনেদৰে লৈ গৈছিল বৈজ্ঞানিক উদ্ভাৱক সোনম ৱাংচুকক চিকিৎসালয়লৈ আৰু বৰ্তমান সফদৰজং হাস্পতালত বৰ্তমান ভৰ্তি হৈ আছে ইমাৰ্জেন্সি ৱাৰ্ডত চিকিৎসা ব্যৱস্থা বৰ্তমান অব্যাহত ৰখা হৈছে সোনম ৱাংচুকক অৱশেষত হাস্পতালত ভৰ্তি কৰা হৈছে সোনম ৱাংচুকক 21 দিন ধৰি অনশনত থকা ৱাংচুকৰ স্বাস্থ্যৰ অৱনতি ঘটিছিল দিল্লী আৰক্ষীয়ে ধৰ্ণাস্থলীৰ পৰা নি ভৰ্তি কৰা হৈছে বৰ্তমান চিকিৎসালয়ত যন্তৰ মন্তৰ ধৰ্ণাস্থলীৰ পৰা আঁতৰোৱা হৈছে আন প্ৰতিবাদকাৰীসকলকো সোনম ৱাংচুকক প্ৰতিবাদস্থলীৰ পৰা নিয়াৰ পাছতে CJPৰ প্ৰতিবাদী কাৰ্যসূচী অনশন আৰম্ভ কৰিছে বৰ্তমান CJPৰ অভিজিত দীপকে আৰু প্ৰতিবাদকাৰীৰ সৈতে দিল্লী আৰক্ষীৰ হতাহতি পৰ্যন্তৰ সৃষ্টি হয় বৰ্তমান মোতায়েন কৰা হৈছে দিল্লী আৰক্ষীৰ অগণন আৰক্ষী এয়া দেখিবলৈ পোৱা গৈছে সেনাৰ লোক তাত উপস্থিত আছে যন্তৰ মন্তৰত ইফালে সফদৰজং হাস্পতালৰ সন্মুখতো দেখিবলৈ পোৱা গৈছে যথেষ্ট সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষীয়ে গিজগিজাই আছে আৰু সোনম ৱাংচুকক হাস্পতাললৈ লৈ যোৱাৰ পাছতে দেখিবলৈ পোৱা গৈছে অনশনস্থলীত CJPয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে CJPৰ তৰফৰ পৰা অভিজিত দীপকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে নিটৰ দৰে পৰীক্ষাত প্ৰশ্নকাকত লিগৰ সন্দৰ্ভত নিটৰ দৰে পৰীক্ষাত প্ৰশ্নকাকত লিকৰ সন্দৰ্ভত দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ বৈজ্ঞানিক উদ্ভাৱক সোনম ৱাংচুকে অনশনৰ দৰে কাৰ্যসূচী ৰূপায়ণ কৰিছিল বিগত 21 দিনকৈ অনশনত বহিছিল সোনম ৱাংচুকে শেহতীয়াকৈ দিল্লী আৰক্ষীৰ তৎপৰতাত আদালতৰ নিৰ্দেশ মতে চিকিৎসকৰ পৰামৰ্শ মতে এনেদৰে লৈ যোৱা হৈছিল সোনম ৱাংচুকক আৰু যন্তৰ মন্তৰ বৰ্তমান CJPৰ প্ৰতিবাদী কাৰ্যসূচী দেখিবলৈ পোৱা গৈছে অনশনস্থলীত CJPৰ প্ৰতিবাদী কাৰ্যসূচী CJPৰ তৰফৰ পৰা অভিজিত দীপকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে আজি ভাৰতৰ প্ৰথম ব্যক্তিগত অৰ্বিটেল ৰকেটৰ ঐতিহাসিক উৰণ স্কাইৰুট এৰোস্পেচৰ বিক্ৰম-1ৰ অৰ্বিটেল শ্ৰেণীৰ ৰকেটটো পুৱা 11:30 শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰা হ'ব স্কাইৰুটৰ বিক্ৰম-1 হৈছে ভাৰতৰ প্ৰথমটো ব্যক্তিগতভাৱে নিৰ্মিত অৰ্বিটেল শ্ৰেণীৰ ৰকেট আৰু এই উৎক্ষেপণ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব কোত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে মুহূৰ্ত হৈছে পুনৰ ইৰাণৰ ওপৰত ভয়াবহ আক্ৰমণ আমেৰিকাৰ ইৰাণৰ কেইবাখনো চহৰত ভয়ানক বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে
কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল বাহনৰ পৰা নামতে ফুটিল গুলি আৰু আহত বন কৰ্মীজন হৈছে বিপিন ডেকা সম্প্ৰতি GNCHৰ ICUত ভৰ্তি কৰোৱা হৈছে পুৱতি নিশা বাহনৰ পৰা নামতে ফুটিল গুলি আৰু এই ঘটনা সংঘটিত হৈছে আহত হৈছে বনকৰ্মী বিপিন ডেকা আৰু আহত বনকৰ্মীজনক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বিপিন ডেকাক সম্প্ৰতি GMCHত ICUত ৰখা হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এই অঘটন সংঘটিত হৈছে নিজ ৰাইফলৰ গুলি লাগি আহত হৈ পৰিছে বনকৰ্মী পুৱতি নিশা বাহনৰ পৰা নামতেই ফুটিল গুলি আৰু আহত বনকৰ্মীগৰাকী বিপিন ডেকা বুলি জনাব পৰা গৈছে বিপিন ডেকাক বৰ্তমান সংকটজনক অৱস্থাত GNCHৰ ICUত চিকিৎসা কৰি থকা হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এই অঘটন সংঘটিত হৈছে বাহনৰ পৰা নামতে নিজ ৰাইফলৰ গুলি লাগি আহত হৈ পৰিছে বিপিন ডেকা নামৰ এগৰাকী বনকৰ্মী পুৱতি নিশা বাহনৰ পৰা নামতে এই অঘটন সংঘটিত হয় আৰু বৰ্তমান এই বনকৰ্মীগৰাকী GMCHৰ ICUত চিকিৎসাধীন অৱস্থাত আছে আৰু নিজৰ ভুলৰ বাবে বনকৰ্মীগৰাকীৰ নিজৰ ভুলৰ বাবে এই অঘটন সংঘটিত হয় আৰু বনকৰ্মীগৰাকীৰ নাম হৈছে বিপিন ডেকা বৰ্তমান সংকটজনক অৱস্থাত GMCHৰ ICUত চিকিৎসাধীন অৱস্থাত আছে বিপিন ডেকা নামৰ বনকৰ্মীগৰাকী ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এই অঘটন সংঘটিত হৈছে পুৱতি নিশাৰ ভাগত নিজৰ বাহনৰ পৰা নমাৰ সময়তে নিজৰ ৰাইফলৰ গুলি লাগি আহত হৈ পৰিছে বিপিন ডেকা নামৰ এই বনকৰ্মীগৰাকী GMCHৰ ICUত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে বনকৰ্মীগৰাকী আৰু বিপিন ডেকা বুলি জনাব পৰা গৈছে বনকৰ্মীগৰাকীৰ নাম ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এই অঘটন সংঘটিত হৈছে নিজৰ ভুলৰ বাবে এগৰাকী বনকৰ্মীয়ে বাহনৰ পৰা নমাৰ সময়তে নিজৰ ৰাইফলৰ গুলি লগাৰ ফলত বৰ্তমান সংকটজনক অৱস্থাত GMCHত চিকিৎসাধীন অৱস্থাত আছে কেইটামান মুহূৰ্তৰ পাছতে বনকৰ্মীগৰাকীৰ স্বাস্থ্যৰ অৱস্থা কি পৰিস্থিতিত আছে কি পৰ্যায়ত আছে সেই সন্দৰ্ভত জানিব পৰা হ'ব কাৰণ ICUত বৰ্তমান চিকিৎসা কৰি থকা হৈছে সংকটজনক অৱস্থাত আছে বুলি জানিব পৰা গৈছে বৰ্তমান বিপিন ডেকা নামৰ বনকৰ্মীগৰাকী ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এই অঘটন সংঘটিত হয় গোবিন্দ দাস আছে এই মুহূৰ্তত ফোন লাইনত আমাৰ স্থানীয় সাংবাদিক গোবিন্দ দাস আপোনাৰ সৈতে যেহেতু সংযুক্ত হৈছো ফোন লাইনত আৰু যেহেতু এগৰাকী বনকৰ্মীৰ নিজৰ ভুলৰ বাবে অঘটন সংঘটিত হৈছে প্ৰাৰম্ভিক পৰ্যায়ৰ পৰা আপোনাৰ পৰা জানিব বিচাৰিছো পুৱতি নিশা আচলতে কেনেদৰে অঘটন সংঘটিত হ'ল হয় কালি ৰাতি ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এটা অঘটন সংঘটিত হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকলে ৰাতি টহল দি আছিল টহল দি থকা অৱস্থাতে তেওঁলোকে যেহেতু গোটেই ওৰাং ৰাষ্ট্ৰীয় উদ্যানত টহল দি থাকিব লগা হয় যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় কিন্তু ৰাতিপুৱাৰ ভাগত পুৱতি নিশা 4:30 মান বজাত তেওঁলোকে নিজৰ গন্তব্যস্থান আহি পাইছিল আৰু গাড়ীৰ পৰা নমাৰ সময়তে বনকৰ্মীৰ
তেওঁলোকৰ নিজৰ বন্দুকৰ বুলি নিজৰ সোবাহুত লাগিছিলে আৰু লগাৰ ফলতে গুৰুতৰভাৱে আহত হৈছিল। আহত হোৱাৰ পিছত তেখেতক বৰ্তমান গুৱাহাটী JMCHত প্ৰেৰণ কৰা হৈছে যদিও ICUত ভৰ্তি কৰা বুলি আমি গম পাইছোঁ। বৰ্তমান বিপিন ডেকা নামৰ এই বনকৰ্মীগৰাকীৰ ক্ষেত্ৰত ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে নেকি? কাৰণ বৰ্তমান সংকটজনক অৱস্থাত যিহেতু GMCHত চিকিৎসাধীন অৱস্থাত আছে, গতিকে এই ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে নেকি? বৰ্তমানলৈ তেনেধৰণৰ কোনো তথ্য আমাৰ হাতলৈ আহি পোৱা নাই। আমি বন বিভাগৰ লগত আলোচনা কৰি আছোঁ। পৰৱৰ্তী কিবা তথ্য পালে আমি ND24 দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিম। হয়, গোবিন্দ দাস, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অৰুণাচলৰ নামচাইৰ লাথাওত গুলীচালনাৰ ঘটনা সংঘটিত হয়। উগ্ৰপন্থীৰ সন্দেহত বাহনলৈ লক্ষ্য কৰি নিৰাপত্তাৰক্ষীৰ গুলী। এখন বাহনত উগ্ৰপন্থী থকাৰ সন্দেহত গুলীচালনা। সেনাৰ তালাচীৰ সময়তে পাৰ হৈ গৈছিল বাহনখন। গুলীচালনাত আহত হৈছে এগৰাকী স্থানীয় যুৱতী। গুলীবিদ্ধ যুৱতীগৰাকীক ডিব্ৰুগড় এখন হাস্পতালত ভৰ্তি কৰোৱা হৈছে। এখন বাহনত উগ্ৰপন্থী থকাৰ সন্দেহত গুলীচালনাৰ ঘটনা সংঘটিত হয়। এগৰাকী যুৱতীও আহত হৈছে। সেনাৰ তালাচীৰ সময়তে পাৰ হৈ গৈছিল বাহনখন আৰু তেনে মুহূৰ্ততে অঘটন সংঘটিত হয় অৰুণাচলৰ নামচাই। প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ। প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি, লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ। আপুনি সংগ্ৰহ কৰিলেনে? আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত। ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স। কেনেকৈ পঢ়িব, কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে, কি বিষয়ত গুৰুত্ব দিব, ক'ত ওলাইছে চাকৰি, কেনেকৈ আবেদন কৰিব, APSCৰ ষ্টাডি মেটেৰিয়েল, PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ। প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি, লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ। আপুনি সংগ্ৰহ কৰিলেনে? আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত। ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স। কেনেকৈ পঢ়িব, কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে, কি বিষয়ত গুৰুত্ব দিব, ক'ত ওলাইছে চাকৰি, কেনেকৈ আবেদন কৰিব, APSCৰ ষ্টাডি মেটেৰিয়েল, PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ। প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি, লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ। আপুনি সংগ্ৰহ কৰিলেনে? আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত। ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স। কেনেকৈ পঢ়িব, কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে, কি বিষয়ত গুৰুত্ব দিব, ক'ত ওলাইছে চাকৰি, কেনেকৈ আবেদন কৰিব, APSCৰ ষ্টাডি মেটেৰিয়েল, PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ। প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি, লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ। আপুনি সংগ্ৰহ কৰিলেনে? আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত। ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স। কেনেকৈ পঢ়িব, কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে, কি বিষয়ত গুৰুত্ব দিব, ক'ত ওলাইছে চাকৰি, কেনেকৈ আবেদন কৰিব, APSCৰ ষ্টাডি মেটেৰিয়েল, PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি
সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল
PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব
APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল until we run out of scientists. Yeah, so I think Not the hardware. we need the young budding
viewers who've joined us in the launch gallery to become scientists themselves and famed scientists who take India to great heights, so that we may have names. Yes, right now, maybe. Coming to one more interesting fact, I think a lot of people, they don't know this. Like, if you look at a launch vehicle, it seems pretty rigid at first. But the interesting fact is when the entire rocket, when in flight, it experiences combined effect of aerodynamic loads, engine thrust, wind gust, and due to different steering maneuvers, the teams or the designers deliberately give some flexure, or like they make rockets slightly less rigid so that it can actually bend along its length throughout the flight. This is intentional, that designing an absolutely rigid rocket would make it significantly heavier and less efficient. And it also creates a complex engineering challenge. As the structure bends, the onboard sensors can detect these motions, so the guidance and control system must distinguish the rocket's actual attitude and structural flexing to avoid unnecessary control corrections. And engineers carefully predict these bending modes and their natural frequencies through the structural dynamics and aeroelastic analysis, ensuring the vehicle remains stable even as it flexes its way through one of the most demanding phase. And this flexure could go up close to 10 centimeters, I think. Yeah, close to 10 centimeters. That's pretty huge. That's right, Akhil. Something for the kids who might be, looking at this live stream. So rockets don't just fly, they keep falling around Earth. It might be difficult to imagine this, but people often imagine astronauts escaping Earth's gravity. The truth is, gravity never lets go. Even the International Space Station is constantly falling towards the Earth, but it's moving sideways at so high speed that it keeps missing the ground. And that's what we call as orbit. Yeah, that's wonderfully put. Orbit is a state of perpetual free fall. Yeah, Wow. that's right. And you spoke about how astronauts on the International Space Stations are also constantly falling towards Earth. And with us today in the Mission Control Center is our very own astronaut, Shubhanshu Shukla. And he's been following Skyroot's journey from a very close distance. He's part of our family as well. And he's here to cheer us on. So we thank him for his presence. One more interesting fact for our viewers, that rockets get lighter every second. Unlike an airplane, a rocket becomes lighter every second because it continuously burns and throws away propellant. Because in aircrafts we have air-breathing engines, so the oxidizer itself is the air that the turbofan sucks in. But when you have a rocket, you cannot have. Yeah. So when we are dealing with rockets, there is no air, outside air can enter and can be utilized for propulsion. So we have to carry our own bottles of oxidizers and fuel. And once the rocket is ignited and it's on its way through the entire flight, the propellant is expelled, and when the stage gets burned out, it's also thrown away or jettisoned. So that is why rocket keeps accelerating, because there is less and less mass to push. That's right, Akhil. A rocket may weigh hundreds of tons on the launch pad. Consider our Vikram 1, it weighs around 45,000 kgs on the launch pad, but nearly 90% of that weight is just propellant. That's really amazing. That structural mass is so less. I mean, The views on your screen are from the launch gallery at Sri Harikota, and we have thousands of students who've joined us
from all over the nation, and they're eagerly waiting the launch of India's first privately built orbital launch vehicle, Vikram 1. And of course, like I mentioned earlier, it's a test flight, and we'll be doing a few of these before we move into routine commercial operations. We are in a state of hold for now. For the viewers who just joined us, we have successfully initiated the automatic launch sequence at T-minus 11 minutes, and a lot of the key events that went into this have been executed. We have a hold right now at T-minus 5 minutes, and just to recap, we've had the switchover to internal power, wherein the vehicle is now powering itself. All of the null checks on our actuators have been completed. So essentially the vehicle's steering systems are in great health. And we're at a planned hold. One quick look at the rocket as well, standing on the launch pad. All right, we're getting updates from the mission control teams. The hold that you observe on your screens was due to a hold raised by the navigation team. Vehicle directed to launch control. Please do the needful pre-exercises to reinitiate ALS and confirm your readiness. And we've gotten confirmation that we will be starting ALS shortly. So please stay tuned. So we had a planned hold, and we've just heard from the mission teams below that we are ready to restart the automatic launch sequence shortly. And just to recap once again, Vikram 1 is on the launch pad. It's ready and eagerly awaiting its first test flight. We've had the initiation of the automatic launch sequence, and through that we've completed the internal power switchover, which means the vehicle is now powering itself using its own batteries. We've also had the null checks been completed, and we're now waiting for the next window to come about for the ALS to restart. So now that we know that the ALS is on hold and soon we'll be back with a new time and the restart of ALS, let's talk about the entire journey of Vikram 1, the mission sequence. Now we know that first 100 seconds of the flight, the stage 1 will power the rocket to the denser layers of the atmosphere, and exactly at an altitude of 53 kilometers at 103 seconds, the stage 1 burnout will happen and the stage separation will initiate. And after that, the stage 2 will ignite and it will power the rocket through the thinner layers of the atmosphere while keeping the same level of acceleration. That is the point. And later on in the stage 2, during the stage 2 burn duration, later half, you have the payload fairing and it separates, and this is the first time when the payload or the satellite is exposed to the atmosphere or to the space, the higher layers of atmosphere, which is exactly nearly close to space. Yeah. Having protected the satellite throughout the ascent, that the fairing's job is done. Yeah, that's right, Akhil. And you mentioned that the PLF, or the payload fairing, is the portion that essentially protects the satellite from the difficulties of the environment that the rocket goes through. The question then becomes, how do we separate all our stages, right? So we use something which is very unique, and we're very proud of that. In-house to Skyroot, we have the separation teams which have developed a pneumatic ultra-low shock mechanism, and the whole goal of this mechanism is it relays very little shock to the payload itself. So
Roger. the payloads usually carry very sensitive Noted. electronics and instruments. So if you have Control a shock calling event timing. come about, it may Timing, damage yeah, please some go of the ahead. sensitive instruments. Timing, you can So that's set why the we device specifically 302, made it a point to 12, develop 05, this 30 hours pneumatic IST. ultra low shock separation mechanism. Like for the knowledge of our viewers, I would also like to reiterate most You can typical set and rockets, hold they the use comma. pyrocords, which use explosive charge to shear out the bolts and separate or jettison the entire stage, which could be catastrophic for some sensitive payloads. That is Yeah. very costly and could be like you might Timing lose calling some data control? from the satellite and affect its workability. Control here, go ahead. Definitely. Still external hold mode is coming. Right. Noted. Now, even after the payload fairing has separated, Launch the job control. isn't done yet, right? The climb is Please still release external going hold. on. Stage 3 steps in and it generates quite a Launch large control amount of controls. thrust External hold to release. essentially power the vehicle Roger. into orbit. It keeps pushing it to near orbital velocities. Control. And then Request comes something MCC to different, release the like we hold. talked about earlier. We have the orbital adjustment module that kicks in, and this is the stage that I got to work on very closely. Like I mentioned earlier, it was a team of very ingenious, multidisciplinary members. We had teams from systems, propulsion, dynamics, set the revised stage quality, 02, 12, 05, safety, 30 hours reliability, CFD, design. I mean, you cannot count these fields on the fingers of your hand, and they all had to work in unison Control to all ground stations. build this stage. All ground stations to And know. then once Revised it starts T0 working, is it at will precisely 12:05, place 30 hours all IST. of these satellites into its intended orbit. And you might feel like all of this is happening. There's so many things happening, right? But it's just 16 minutes. That's all it takes. It's so minus 20 fast, minutes. but it seems really long. Like it took us like 1 hour from the entire bus stand to reach Sriharikota. But as Suyash pointed out, so it's such a we can say the entire rocket engineering, the complexity, looking at the complexity of it, it's like an entire opera house. You have to be like a soprano. You have to be so perfect. Every system, every individual, and আৰু every কেইটামান component মুহূৰ্তৰ পাছতে সফল উৎক্ষেপণৰ বাবে যিসমূহ ব্যৱস্থা কৰিব লাগে সেইসমূহ ব্যৱস্থা হয়তো সম্পন্ন হৈ পৰিব আৰু তাৰ পাছতে উৎক্ষেপণৰ বাবে যিসমূহ নিয়ম নীতি বান্ধি দিয়া আছে সেইসমূহ নিয়ম নীতি অতিক্ৰম কৰি উৎক্ষেপণৰ বাবে সকলো সাজু হৈ পৰিব আৰু কেইটামান মুহূৰ্তৰ পাছতে আমি শ্ৰীহৰিকোটাৰ পৰা এই পোনপটীয়া সম্প্ৰচাৰ পুনৰাই আগবঢ়াম। ৰাজ্যত হুৰাহুৰে বৃদ্ধি পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম। নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ লগতে কণীৰো অস্বাভাৱিক দাম বৃদ্ধি হৈছে। সমান্তৰালভাৱে বৃদ্ধি পাইছে অন্যান্য সা সামগ্ৰীৰ দামো। দাম বৃদ্ধিৰ ফলত সাধাৰণ জনতাৰ মূৰত মাধমাৰ। দোকানলৈ সামগ্ৰী ক্ৰয় কৰিবলৈ গৈ অসহায় হৈ পৰিছে এতিয়া গ্ৰাহক ৰাইজ। প্ৰতি প্লেট কণীৰ দাম 250 টকালৈ বৃদ্ধি পাইছে। বহিৰাজ্যৰ পৰা আমদানি কৰা কণীৰ দাম পূৰ্বৰ তুলনাত 20ৰ পৰা 30 টকা পৰ্যন্ত বৃদ্ধি পাইছে। প্ৰতি প্লেট কণীত পূৰ্বৰ তুলনাত অসমত উৎপাদিত থলুৱা কণীৰো দাম বৃদ্ধি পাইছে। প্ৰতি কাৰ্টন কণীৰ দাম 1580 টকাৰ পৰা হ'লগৈ 1680 টকা পৰ্যন্ত। 180 টকাৰ প্ৰতি প্লেট কণী হ'লগৈ 250 টকাৰ পৰা 270 টকা পৰ্যন্ত। বাহুবলী কণীৰ প্ৰতি কাৰ্টনত 1650 টকাৰ পৰা হ'লগৈ এতিয়া 1730 টকা পৰ্যন্ত। প্ৰতি প্লেট বাহুবলী কণীৰ দাম হ'লগৈ 280 টকাৰ পৰা 290 টকা। মিঠাতেলৰ ক্ষেত্ৰতো পূৰ্বৰ তুলনাত 5ৰ পৰা 10 টকা পৰ্যন্ত বৃদ্ধি পাইছে। প্ৰতি লিটাৰ ইঞ্জিন মিঠাতেলৰ দাম 237 টকাৰ পৰা হ'লগৈ 255 টকা। পূৰ্বৰ তুলনাত পূৰ্বৰ 190 টকাৰ ধাৰা তেলৰ দাম এতিয়া এই মুহূৰ্তত 220 টকা হৈছেগৈ। 2 পৰা 3 টকা পৰ্যন্ত বৃদ্ধি পাইছে প্ৰতি কেজি চেনিৰ দামো। প্ৰতি কেজি চেনিৰ পাইকাৰী দাম 48 টকাৰ বিপৰীতে খুচুৰা 53 টকাৰ পৰা 55 টকা হৈছেগৈ। প্ৰতি কেজি সাৰ্ফ এক্সেলৰ পেকেট 137 টকাৰ পৰা হ'লগৈ 142 টকা পৰ্যন্ত। প্ৰতি কুইণ্টল বগা পিঁয়াজৰ পাইকাৰী দাম হৈছে 3200 টকা। প্ৰতি কুইণ্টল ৰঙা পিঁয়াজত ভৰিব লাগিব 3400 টকা। খুচুৰা বজাৰত প্ৰতি কেজি পিঁয়াজৰ দাম হ'লগৈ 45 টকাৰ পৰা 50 টকা পৰ্যন্ত। সোণাশক্তি চাউলৰ 26 কেজিৰ বেগত 1580 টকাৰ পৰা হ'লগৈ 1850 টকা। আৰহাম চাউলৰ 26 কেজিৰ বেগত 1250 টকাৰ পৰা হ'লগৈ এতিয়া 1450 টকা। যোগী ঘোপাৰ পৰা মুস্তাক আলমৰ
আমি প্ৰতিবেদন পূৰ্বে দেখুৱাইছিলোঁ আৰু কিদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সাধাৰণ ৰাইজে সেই মুহূৰ্তত আমি পৰিৱেশ দেখুৱালোঁ আৰু সমান্তৰালভাৱে যোগীঘোপাতে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত হুৰাহুৰে যি দাম বাঢ়িছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ দাম সেই খাদ্য সামগ্ৰীৰ দাম বৃদ্ধিত এতিয়া জুৰুলা হৈ পৰিছে সৰ্বসাধাৰণ গ্ৰাহক এজাক বৰষুণতে মহানগৰীৰ যোৰাবাটত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি যোৰাবাটৰ কৃত্ৰিম বান পৰিস্থিতিক লৈ প্ৰশাসনৰ বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে কৃত্ৰিম বানৰ বাবে পথ নিৰ্দেশনা যান বাহন আৰক্ষীৰ গুৱাহাটীলৈ আহিবলগীয়া বাহনসমূহক দিগাৰু হৈ অহাৰ আহ্বান গুৱাহাটীৰ পৰা উজনিমুৱা বাহনসমূহক নাৰেংগী হৈ যোৱাৰ আহ্বান জনোৱা হৈছে জিলা প্ৰশাসন লগতে যান বাহন আৰক্ষীৰ তৰফৰ পৰা এই নতুন নিৰ্দেশনা কাৰণ যোৰাবাটত দেখিবলৈ পোৱা গৈছে এজাক মাথো মুখলধাৰ বৰষুণৰ ফলত কিদৰে এক অৱস্থাৰ সৃষ্টি হৈছিল কালিৰ দিনটোত যোৱাকালিৰ দিনটোৰ সন্ধিয়াৰ ভাগৰ এই দৃশ্যাৱলী দেখুৱাইছোঁ যিটো মুহূৰ্তত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল যোৰাবাটত কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছিল যাৰ ফলশ্ৰুতিত উজনিমুৱা যিসমূহ নৈশ বাছ বা নামনিমুৱা যিসমূহ নৈশ বাছ সেই নৈশ বাছসমূহ যোৱাৰ ক্ষেত্ৰত যিসমূহ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল যথেষ্ট তীব্ৰ যান জঁটৰ সৃষ্টি হৈছিল সেই মুহূৰ্তত যোৰাবাটৰ এই আমি দৃশ্যাৱলী দেখুৱাই আছোঁ কালিৰ দিনটোত কালি সন্ধিয়াৰ ভাগত এই অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল যাৰ ফলশ্ৰুতিত যোৰাবাটেই নহয় মহানগৰীৰ বিভিন্ন প্ৰান্ত বিশেষকৈ GS ৰোডত ভয়ংকৰ তীব্ৰ যান জঁটৰ সৃষ্টি হৈছিল আজিও সেই একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে আজিৰ পুৱাৰ ভাগৰ পৰা দেখিবলৈ পোৱা গৈছে প্ৰশাসনৰ তৰফৰ পৰা সেই বাটসমূহ মুকলিৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে কেইবাখনো JCB লগোৱা হৈছে চাফাৰ বাবে নিষ্কাশনৰ বাবে বিভিন্ন ব্যৱস্থা কৰি থকা পৰিলক্ষিত হৈছে পুৱাৰ ভাগৰ পৰা আমি কেইবাটাও ভিজুৱেলছ দেখুৱাই আছোঁ যোৰাবাটত কৃত্ৰিম বানপানী এজাক মাথো চিপচিপীয়া বৰষুণতে ভয়ংকৰ বান পৰিস্থিতিৰ সৃষ্টি হয় যোৰাবাটত আৰু যাৰ বাবে নীতিৰ নিৰ্দেশনা জাৰি কৰা হৈছে যান বাহন আৰক্ষীৰ ফালৰ পৰা বিশেষ নীতিৰ নিৰ্দেশনা নৈশ বাছসমূহৰ চলাচলৰ ক্ষেত্ৰত মহানগৰীৰ ESIC হাস্পতালত মাৰপিটৰ ঘটনা সংঘটিত হৈছে ৰোগীৰ আত্মীয়ক প্ৰহাৰ কৰ্তব্যৰত নিৰাপত্তাৰক্ষীৰ গুৰুতৰভাৱে আহত ভৱেশ কলিতা আৰু ভাস্কৰ কলিতা কোঠাৰ ভিতৰত সোমোৱাই গুৰুলাগুৰুলকৈ প্ৰহাৰ দুয়োকে আৰু ইতিমধ্যে আহত দুয়োকে প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ সাধাৰণ কথাতে ৰোগীৰ আত্মীয়ক প্ৰহাৰ নিৰাপত্তাৰক্ষীৰ বশিষ্ঠ আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগীয়ে আৰু মহানগৰীৰ ESIC হাস্পতালত ৰোগীৰ আত্মীয়ক মাৰপিট কৰাৰ দৰে গুৰুতৰ অভিযোগ উত্থাপন হৈছে ভয়ংকৰ ঘটনা সংঘটিত হৈছে মহানগৰীৰ ESIC হাস্পতালত এই অঘটন কোঠাৰ ভিতৰত সোমোৱাই গুৰুলাগুৰুলকৈ প্ৰহাৰ কৰা হৈছে ৰোগীৰ আত্মীয় দুগৰাকী ব্যক্তিক ইতিমধ্যে আহত দুয়োকে প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ সাধাৰণ কথাতে ৰোগীৰ আত্মীয়ক প্ৰহাৰ নিৰাপত্তাৰক্ষীৰ আৰু এই লৈ বৰ্তমান দেখিবলৈ পোৱা গৈছে অভিযোগ উত্থাপন কৰিছে এজাহাৰ দাখিল কৰা পৰিলক্ষিত হৈছে দুগৰাকী ৰোগীৰ আত্মীয় আমি দেখুৱাই আছোঁ ভয়ংকৰ পৰিস্থিতি তেজেৰে তুমুৰলি অৱস্থাত কিদৰে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে সেই মুহূৰ্তত আমি সেই মুহূৰ্তৰ ভিজুৱেলছ দেখুৱাই আছোঁ ৰোগীৰ আত্মীয়ক প্ৰহাৰ কৰ্তব্যৰত নিৰাপত্তাৰক্ষীৰ আৰু কৰ্তব্যৰত নিৰাপত্তাৰক্ষীৰ ৰোগীৰ আত্মীয়ক প্ৰহাৰৰ ঘটনাক লৈ এতিয়া উত্তপ্ত এক পৰিস্থিতিৰ সৃষ্টি হৈছে কোঠাৰ ভিতৰত সোমোৱাই গুৰুলাগুৰুলকৈ প্ৰহাৰ কৰা হৈছে ৰোগীৰ দুগৰাকী আত্মীয়ক এয়া দুগৰাকী আত্মীয়ক যিটো মুহূৰ্তত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে তেজেৰে তুমুৰলি অৱস্থাত এনেদৰে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে দুয়োগৰাকী ৰোগীৰ আত্মীয়ক সাধাৰণ কথাতে ৰোগীৰ আত্মীয়ক প্ৰহাৰ কৰিছে ESIC হাস্পতালত থকা নিৰাপত্তাৰক্ষীয়ে ফোন লাইনত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক বিজয় কলিতা আছে ফোন লাইনত বিজয় আপোনাৰ সৈতে ফোন লাইনত সংযুক্ত হৈছোঁ মহানগৰীৰ ESIC হাস্পতালত মাৰপিটৰ দৰে ঘটনা সংঘটিত হৈছে সমগ্ৰ ঘটনা সন্দৰ্ভত অধিক তথ্য আপোনাৰ পৰা জানিব বিচাৰিছোঁ চাওক ভাবিছোঁ কিছু সময় পূৰ্বে এই ঘটনাটো সংঘটিত হৈছে আৰু দুগৰাকী যুৱকক কৰ্তব্যৰত নিৰাপত্তাৰক্ষীয়ে ইতিমধ্যে গুৰুলাগুৰুলিকৈ প্ৰহাৰ কৰিছে আৰু কৈছে যথেষ্ট ইতিমধ্যে ৰক্তক্ষয় হৈছে কিছু সময় পূৰ্বে তেওঁলোকে বশিষ্ঠ থানাৰ তেওঁলোকে কাষ চাপিছে ইতিমধ্যে পৰিয়ালৰ লোকে এখন ইতিমধ্যে এজাহাৰৰ বাবে তেওঁলোকে জোৰ জাৰ কৰিছে কিন্তু এই মুহূৰ্তত কৈছে যে ESIC এখন এই ধৰণৰ এখন মেডিকেল আৰু সেই মেডিকেলখনত যথেষ্ট সংখ্যক লোক যায় আৰু এই যি দুগৰাকী যুৱক
যুৱক ইতিমধ্যে সেই স্থানলৈ গৈছে তেওঁলোকৰ ৰোগী তাত আছে ৰোগী তাত ভৰ্তি হৈ আছে এগৰাকী মহিলা তাত ভৰ্তি হৈ আছে আৰু সেই মহিলাগৰাকী এগৰাকী হাৰ্টৰ পেচেণ্ট গতিকে সেই হাৰ্টৰ ৰোগীগৰাকীৰ বাবে তেওঁলোকে অহৰহ এই ধৰণে তেওঁলোকে যথেষ্ট এটা দীঘলীয়া শাৰী হৈছে কাৰণ যিসমূহ চিকিৎসালয় আছে বা এই যিসমূহ মেডিকেল আছে তাত আপোনালোকে গম পায় যে ৰোগীৰ যিসকল আত্মীয় থাকে সেই আত্মীয়সকলে বা যথেষ্ট সময় আচলতে এটা দীঘলীয়া শাৰী পাতি তেওঁলোকে থাকিব লগা হয় তাৰপিছত সাধাৰণ এটা কথা চিকিউৰিটি গাৰ্ড এগৰাকীক তেওঁ এটা কথাই সুধিছিল যে কিমান সময় লাগিব এই যিখন পত্ৰ এই পত্ৰখন ফিল আপ কৰি জমা দিবলৈ কিমান সময় লাগিব এই ধৰণৰ কিছু এটা সাধাৰণ কথা আৰু এই সাধাৰণ কথাটোকে ইমান জটিল কৰিলে তাৰপাছত তেওঁলোকক প্ৰথমতে আচলতে এই ধৰণৰ অসভ্য গালি গালাজ পাইলে তাৰপিছত তেওঁলোকে কিয় আচলতে এই ধৰণৰ গালি গালাজ পাইলে সেই কথাবোৰ সুধিবলৈ যাওঁতে প্ৰথমে তেওঁলোক গুটিয়াই দিয়ে অৱশেষত এটা কোঠাৰ ভিতৰত তেওঁলোকক লৈ গৈ সেই দুগৰাকী যুৱকক লৈ গৈ গুৰুলিকৈ ইতিমধ্যে প্ৰহাৰ কৰিছে আৰু এই যি দুগৰাকী যুৱকক প্ৰহাৰ কৰাইছে এগৰাকী যুৱকৰ নাম হৈছে ভৱেশ কলিতা আন এগৰাকী যুৱকৰ নাম হৈছে ভাস্কৰ কলিতা তেওঁলোকৰ ঘৰ হৈছে নলবাৰীত এই যে ভৱেশ কলিতাৰ তেওঁৰ নিজৰ আচলতে আত্মীয় তাত চিকিৎসাধীন হৈ আছে আৰু তাৰ বাবে তেওঁলোকে ই.এছ.আই.চি মেডিকেললৈ তেওঁলোকে লৈ আহিছিলে গতিকে এই মুহূৰ্তত তেওঁলোকে এখন এজাহাৰৰ বাবে সাজু কৰিছে তেওঁলোকে যি নিৰাপত্তাৰক্ষী আছে সেই নিৰাপত্তাৰক্ষীৰ বিৰুদ্ধে এখন এজাহাৰ দিব আৰু কেৱল মাত্ৰ এজন নিৰাপত্তাৰক্ষীয়ে নহয় তাত থকা 2-3জন নিৰাপত্তাৰক্ষীয়ে একেলগে মিলি এটা কোঠাৰ ভিতৰত তেওঁলোকক ইতিমধ্যে প্ৰহাৰ কৰা বুলি তেওঁলোকে অভিযোগ দিছে আৰু হয়তো ইতিমধ্যে বশিষ্ঠ আৰক্ষীয়ে গোটেই ঘটনাটোৰ তদন্ত ইতিমধ্যে অব্যাহত ৰাখিব বা গোটেই ঘটনাটো তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিব ভাবিছোঁ হয় বিজয় কলিতা আচলতে কি কথাত এই মাৰপিটৰ দৰে ঘটনা সংঘটিত হ'ল কাৰণ ই.এছ.আই.চি হাস্পাতালত যিসমূহ ৰোগী যায় সেইসকলে আচলতে আৰ্থিকভাৱে তেওঁলোকে যথেষ্ট পিছপৰা তেওঁলোক ৰোগী আৰু সেই পিছপৰা ৰোগীসকলে নিজৰ সুবিধাৰ বাবে ই.এছ.আই.চি হাস্পাতালত যাওঁতে এই অঘটন সংঘটিত হৈছে গতিকে এইলৈ যথেষ্ট এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে কাৰণ ৰোগীৰ দুগৰাকী আত্মীয়ক গুৰুলাগুলকৈ প্ৰহাৰ কৰা হৈছে এটা ৰুমৰ ভিতৰত এটা কোঠাৰ ভিতৰত ভৰাই লৈ গুৰুলাগুলকৈ প্ৰহাৰ কৰা হৈছে গতিকে অতি ৰহস্যজনক এই ঘটনা ভাবিছোঁ আপুনি এই কথাটো সকলোৱে ইতিমধ্যে অৱগত যে ই.এছ.আই.চি যিসমূহ হাস্পাতাল আছে তাত আচলতে কোনটো পৰ্যায়ৰ তাত লোকসকল যায় যে একেবাৰে আচলতে নিম্ন মধ্যবিত্ত যিসকল লোক আছে তেওঁলোকে সেই তাৰ সুবিধা গ্ৰহণ কৰে গতিকে এখন যেতিয়া হাস্পাতাল এগৰাকী ৰোগী তাত চিকিৎসাধীন হৈ থাকে সেই সময়খিনিত পৰিয়ালৰ যিটো আচলতে মানসিক অৱস্থা সেই অৱস্থাটো কিমান আচলতে জটিল হৈ থাকে সেয়া হয়তো সকলোৱে অনুধাৱন কৰিব পাৰে অনুভৱ কৰিব পাৰে কিন্তু তাৰ পিছত ক'ৰবাত নহয় ক'ৰবাত এই যিসমূহ চৰকাৰী চিকিৎসালয় আছে তাৰ যিবোৰ নিৰাপত্তাৰক্ষী আছে সেই নিৰাপত্তাৰক্ষীয়ে যদি এই ধৰণৰ ব্যৱহাৰ কৰে মাত্ৰ তেওঁলোকে সাধাৰণ কথা এটা সুধিছিল যে কিমান সময় লাগিব বা এই যিখন ফৰ্ম তেওঁলোকে পুৰাব সেই পুৰতে কিমান সময় লাগিব কাৰণ ইতিমধ্যে ৰোগী তেওঁলোকৰ চিকিৎসাধীন আছে গতিকে দীঘলীয়া তেওঁলোকে শাৰী ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰো ক'ৰবাত অৱসাদ আচলতে বাঢ়ি যায় যে ইমানখিনি সময় তেওঁলোকে যদি সেই যিটো প্ৰচেছ থাকে সেই চিকিৎসালয়বিলাকৰ যদি প্ৰচেছেই কৰি থাকিব লাগে তেতিয়াহ'লে আন কামসমূহ কেতিয়া তেওঁলোকে কৰিব গতিকে এইবোৰ কথাৰ বাবে তেওঁলোক যথেষ্ট ভাৰাক্ৰান্ত হৈ থাকে আৰু তাৰ বাবে তেওঁলোকে সাধাৰণ এটা কথা যেতিয়া নিৰাপত্তাৰক্ষী বা তাৰ কৰ্তব্যৰত কোনো লোকক যদি সুধিবলৈ যাওঁতে তেওঁলোকে যদি অসভ্য গালি গালাজ কৰে তেওঁলোকে যদি তাত খুব বেয়া ব্যৱহাৰ কৰে তেতিয়াহ'লে এই ধৰণৰ ঘটনা আচলতে হয় তাৰ পাছতে তেওঁলোকক এটা ৰুমৰ ভিতৰত লৈ যোৱা হ'ল তাত তেওঁলোকক অসভ্য গালি গালাজ কৰা হ'ল 3-4গৰাকী নিৰাপত্তাৰক্ষীয়ে মিলি প্ৰহাৰ কৰিলে আৰু সেই প্ৰহাৰ কৰাৰ পাছত তেওঁলোকৰ যথেষ্ট ৰক্তক্ষয় হৈছে যথেষ্ট মূৰত আঘাত পাইছে বা মূৰত আঘাত পাইছে চকুত আঘাত পাইছে এই ধৰণে মুখমণ্ডলৰ কেইবাটাও স্থানত আঘাত ইতিমধ্যে পাইছে এই দুগৰাকী যুৱকে গতিকে ইয়াৰ পাছত ভাবিছোঁ ইতিমধ্যে তেওঁলোকে এখন এজাহাৰ কিছু সময় পাছতে হয়তো বশিষ্ঠ আৰক্ষীক দিব আৰু তাৰ পাছত গোটেই যিটো ঘটনা এই ঘটনাটো বশিষ্ঠ আৰক্ষীক কিদৰে তদন্ত কৰিব আৰু গোটেই ঘটনাটো কিহৰ বাবে সংঘটিত হ'ল হয়তো আৰক্ষীয়ে গোটেই কথাখিনি খুব স্পষ্টভাৱে জনাব হয় বিজয় কলিতা এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই এইটো কথা জানিব মানে মোৰ আচৰিত এইটো লাগিছে আজিৰ তাৰিখত পুলিচেও যদি কোনোবা এজন চোৰো হয় এজন ডকাইতো হয় মাৰি পেলাই মাথা দি তেজ উলিয়াই দিব নোৱাৰে কিন্তু হস্পিটালত মানুহবোৰ বেলেগ বেলেগ ষ্টেটত থাকে কাৰোবাৰ বিভিন্ন ধৰণৰ টেনশ্যন ইফালে এডমিটো হৈ আছে তেনেকুৱা সময়ত চিকিউৰিটিৰ লগত দুই এটা মানে আপোনাৰ মতানৈক্য হ'ব পাৰে সেই বুলি চিকিউৰিটিয়ে মাৰি পেলাই মাথা নাকত ইয়াত ফালি দিছে আৰু লগত যিজন আছে সেইজনত আৰু চিকিউৰিটি লাগি পেলাই দাণ্ডা দি পেলাই মাথা দি তেজ বৈ আছে এইফালে মানে কাণেৰে তেজ বৈ আছে আৰু তাৰপিছত হস্পিটালৰ পৰা খবৰ দি পেলাই পুলিচ আহিছে এতিয়া আমি বশিষ্ঠ থানাত এতিয়া কথাটো হ'ল মই হস্পিটালত মানুহ বেমাৰৰ কাৰণে যায় 10টা টেনশ্যন 100 বুঢ়ী টেনশ্যন তাতে যদি মানে এটেণ্ডেণ্টক চিকিউৰিটিয়ে দাণ্ডা মাৰি মাথা ফালি দিছে এইটো কেনেকুৱা ধৰণৰ কথা এখন চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰ থকা এখন
হস্পিটেল ESIC হস্পিটেল গতিকে এইটো কথাটো হ'ব লাগে এতিয়া সৰু মানুহ বুলি যদি এৰি দিয়ে কোনোবাই তেনেহ'লে কথাবোৰ এনেকৈ বাঢ়ি গৈ থাকিব সদায় মানে মেইন কথাটো হৈছে এৰি দিব নালাগে নহয় এতিয়া সৰু মানুহবোৰৰ হয় যদি কোনো মাত নামাতে মাতিব কোনে কাহিনীটো কথা এতিয়া এইবোৰ কাহিনী কেতিয়াবা গাপ দি যাব বহুতে গাপ দি গুচি যাব এওঁলোকে ভুক্তভোগী হৈ থাকিব প্ৰাইভেট চাকৰি এৰি থৈ আহিছে এতিয়া আমি আহিব লগা হৈছে প্ৰাইভেট চাকৰি এৰি থৈ মোৰ ভাইটি হয় মোৰ ভাইটিৰ নাম ভৱেশ কলিতা সি আহিছিল মানে মেডিকেল মানে মিছেছক দেখুৱাবৰ কাৰণে আহিছিল কিবা এখন সাধাৰণ কাগজৰ কাৰণে কৈছিল যে এখন মোক আনি দিয়া বা কিবা বহুত লাইনত মানুহ আছিল তেতিয়া কৈছিল যে বোলো মোক এখন কাগজ বা আনি কিবা এটা মোক হেল্প কৰি দিয়া বুলি কৈছিল তেতিয়াই সিহঁতৰ মানে তোক বোলে তই বোলে কোন বোলে তেনেকুৱা মানে ব্যৱহাৰ কৰিছে ব্যৱহাৰ কৰাটো ডাঙৰ কথা নহয় বাৰু ঠিক আছে তেনেকৈ কৈছে বাৰু কিবা কৰি নহ'ল সেইবুলি তাক টানি নি কিনে আকৌ লাষ্টত তাক টানি নি ৰুমৰ ভিতৰত নিছে ৰুমৰ ভিতৰত নি কিনে তাক মাৰিছে এইটো মানে ভাইটি এতিয়াই মোক ক'লে লগে লগে এইটো মানে চিকিউৰিটি ৰুমত হস্পিটেলৰ পুৰণা ৰুমত নি কিনে মাৰিছে মানে সেইটো হৈছে এতিয়া মোৰ ভাইবোৰটো তাতেই আছে মোৰ ভাইবোৰটো মানে মেডিকেলত আছে এই ভাইটিৰ কিবা হাৰ্টৰ কিবা এনেকুৱা উশাহ নিশাহ লোৱাত কষ্ট হয়